24/7 সেৱা প্ৰদানত বিফল 108 মৃত্যুঞ্জয় সেৱা তেলৰ অভাৱত নচলা হয় 108 এম্বুলেন্স টায়াৰৰ অভাৱত অচল হৈ পৰিছে একাধিক বাহন 108 এম্বুলেন্স সেৱাৰ নামত প্ৰহসন চলাইছে বহিৰাগত কোম্পানীয়ে আজিৰ তাৰিখত এই সেৱাটো এই কোম্পানীটোৱে প্ৰহসনত পৰিণত কৰি পেলাইছে আজি অসমত 150-200 গাড়ী ৰাতি নচলে টায়াৰ দিনত চলি ৰাতি নচলে টায়াৰৰ অভাৱত বহুত গাড়ী বেছি দূৰণিবটীয়া যাত্ৰা কৰিব নোৱাৰে তেলৰ অভাৱত বহুত গাড়ী বহি থাকে আমি যোনটো সপ্তাহত এদিন ছুটি পাওঁ সেই দিনটোত এম্বুলেঞ্চখন বহি থাকে তেওঁলোকে উপযুক্ত মানৱ সম্পদ দিয়া নাই কংগ্ৰেছ চৰকাৰৰ দিনত প্ৰতাপী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 108 এম্বুলেঞ্চ সেৱাৰ মুকলিৰে স্বাস্থ্যখণ্ডত চমক সৃষ্টি কৰিছিল এই 108 মৃত্যুঞ্জয় এম্বুলেঞ্চ 24 ঘণ্টাই জৰুৰীকালীন সেৱাৰ বাবে মুকলি কৰি দিয়া হৈছিল কংগ্ৰেছ আমোলত স্বাস্থ্যখণ্ডত এনে চমক সৃষ্টি কৰা মন্ত্ৰীজন এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী কিন্তু কেনে আছে এতিয়া সেই এম্বুলেঞ্চসমূহ অভিযোগ 108 মৃত্যুঞ্জয় কৰ্মচাৰীৰ তেলৰ অভাৱত বহু সময়ত নচলে 108 টায়াৰৰ অভাৱত অচল হৈ ৰৈছে একাধিক গাড়ী তাৰ উপৰি আজিৰ তাৰিখত এই সেৱাটো এই কোম্পানীটোৱে প্ৰহসনত পৰিণত কৰি পেলাইছে আজি অসমত 150-200 গাড়ী ৰাতি নচলে টায়াৰ দিনত চলি ৰাতি নচলে টায়াৰৰ অভাৱত বহুত গাড়ী বেছি দূৰণিবটীয়া যাত্ৰা কৰিব নোৱাৰে তেলৰ অভাৱত বহুত গাড়ী বহি থাকে তেলৰো কেতিয়াবা অভাৱ হোৱা দেখা যায় কিছুমানে তেল কেচ লৈ কিনে তেল ভৰা মানে নজিৰ আছে মই বৃহস্পতিবাৰে একাংশ দাবীৰে মহানগৰৰ সচলত প্ৰতিবাদ সাব্যস্ত কৰে সদৌ অসম 108 মৃত্যুঞ্জয় কৰ্মচাৰী সন্থাৰ শ সদস্যই মৃত্যুঞ্জয় কৰ্মচাৰী সন্থাৰ অভিযোগ 108 মৃত্যুঞ্জয় সেৱাৰ নামত প্ৰহসন চলাইছে বহিৰাগত কোম্পানীয়ে EMRI গ্ৰীণ হেল্থ চাৰ্ভিছে কৰ্মচাৰীৰ ওপৰত চলাইছে অত্যাচাৰ এই সেৱাটো অসমত চলাই অহা প্ৰতিষ্ঠান GBK EMRI বৰ্তমান EMRI গ্ৰীণ হেল্থ চাৰ্ভিছক আমাৰ দাবীখিনি বাৰম্বাৰ জনাই আহিছিলোঁ স্মাৰকপত্ৰযোগে জনাইছিলোঁ বহু অনুনয় বিনয় কৰিও আমি একো নাপালোঁ প্ৰথম কথাটো হ'ল আমি নিজৰ সোণালী যৌৱনটো এই সেৱাত উচৰ্গা কৰিলোঁ যোৱা 16 বছৰে এতিয়া যিহেতু নতুন নিবিদা হ'ব নতুন নিবিদাত আমাৰ কৰ্মচাৰীখিনি চাকৰিৰ সুৰক্ষা আৰু দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত বাৰে বাৰে আমি দাবী জনাই আহিছিলোঁ চৰকাৰৰ পৰাও আমাক আশ্বাস দিয়া হৈছিলে যে এইখিনি আপোনালোকৰ নতুন টেণ্ডাৰত আপোনালোকৰ চাকৰিৰ সুৰক্ষা আৰু দৰমহা বৃদ্ধিৰ কথা থাকিব কিন্তু আমি যেতিয়া দেখা পালোঁ নতুন টেণ্ডাৰত কিন্তু চাকৰিৰ সুৰক্ষাৰ কথাটো সামান্যভাৱে অকণমান চুই গৈছে যদিও তাতে এটা ভয়ংকৰ ক্লজ লগাই থৈ দিছে 19 নম্বৰ ক্লজ আৰু 5 নম্বৰ চাব ক্লজত যে যিখিনি কৰ্মচাৰী আছে এক্সিষ্টিং তেওঁলোকক ল'ব লাগিব কিন্তু যিখিনি ইলিজিবল হয় আৰু যাৰ ওপৰত ডিচিপ্লিনাৰী একশ্যন একো লোৱা নহয় কিন্তু এই ক্লজটোৰ সুবিধা লৈয়ে যোৱা 2 মাহত EMRI গ্ৰীণ হেল্থ নামৰ সংস্থাটোৱে প্ৰায় আমাৰ 70% সদস্যক এই ৱাৰ্ণিং লেটাৰ আৰু ডিচিপ্লিনাৰী একশ্যন তেওঁলোকে উদ্দেশ্য প্ৰণোদিতভাৱে একো নোহোৱাকৈ লৈ থৈ দিলে তো ওপৰত সিমানেই নহয় 108 মৃত্যুঞ্জয় সেৱা যে এতিয়া প্ৰহসনত পৰিণত হৈ পৰিছে সেই কথা কৰ্মচাৰীসকলৰ বক্তব্যতেই স্পষ্ট হৈ পৰিছে অভিযোগ মতে 108 সেৱাৰ বাবে নাই পৰ্যাপ্ত কৰ্মচাৰী কৰ্মচাৰীৰ সাপ্তাহিক বন্ধৰ দিনা বহু ঠাইত বন্ধ ৰাখিব লাগে এম্বুলেঞ্চ সেৱা সপ্তাহত এদিন ছুটি পাওঁ সেই দিনটোত এম্বুলেঞ্চখন বহি থাকে তেওঁলোকে উপযুক্ত মানৱ সম্পদ দিয়া নাই তাৰ উপৰি আমাৰ যিখিনি সতীৰ্থ কেতিয়াবা দুৰ্ঘটনা হয় কিবা কাৰণত দুৰ্ঘটনা কোনেও কৰিম বুলি নকৰে দুৰ্ঘটনা হোৱাৰ লগে লগে সতীৰ্থজনক কোনো ধৰণৰ সোধপোছ নকৰাকৈ প্ৰথম 15-20 দিন চাকৰিৰ পৰা বহাই দিয়া হয় তাৰপিছত তেওঁৰ লগত দৰদাম কৰা হয় গাড়ীখন ভাল কৰি দিলে তোমাক চাকৰিটো ভাল ৰখা হ'ব কথাটো হ'ল কি আমাৰ 3 দিন মৰাৰ পিছত এটা শ্বিফ্ট অফ থাকে সেই অফটোত আচলতে ষ্টাফ এটা দিব লাগে কিন্তু আমাৰ অকণমান ষ্টাফৰ অভাৱৰ কাৰণে সেই শ্বিফ্টটোত ডাউন থাকে গাড়ীখন তেলৰো কেতিয়াবা অভাৱ হোৱা দেখা যায় কিছুমানে তেল কেচ লৈ কিনে তেল ভৰা মানে নজিৰ আছে মই এটা কথাই অসম চৰকাৰ তেতিয়াৰ মানে স্বাস্থ্যমন্ত্ৰী আৰু এতিয়াৰ খনিকৰ মুখ্যমন্ত্ৰী তেখেতৰ এটা সপোনৰ প্ৰজেক্ট আছিল সপোনৰ প্ৰজেক্ট জনসাধাৰণে সুবিধা পাওক সেইটোৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই প্ৰজেক্টটো চলাই আছে মই তেখেতক আহ্বান জনাইছোঁ এই প্ৰজেক্টটো সপোনৰ প্ৰজেক্টটো হয়তো অসমৰ ভিতৰত এইটো এটা ভাল প্ৰজেক্ট এই প্ৰজেক্টটো যেন মুখিমূৰ হ'ব দিয়ে মই আমাৰ খনিকৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ আৰু আমাৰ চাওক আপোনালোকে গমেই পাব আমাৰ প্ৰায় সংখ্যক সতীৰ্থৰ মানে বয়সে ভাটি দিলে এই আমি ন্যূনতম মানে মজুৰিত আমি কাম কৰি আছোঁ আমাৰ পৰিয়ালটো চলিবৰ কাৰণে অকণমান আমাক
মানে অলপমান মজুরি যেন তেও আমাক মানে আগবড়ায় এটা ক্রসকারেন্ট।